হেল্ল' বন্ধু কাৰেণ্ট আছামলৈ স্বাগতম আজি আপোনালোকৰ লগত আলোচনা কৰিবলৈ লৈছোঁ যে খাচী কট গছৰ ডাল কটাৰ বিষয়ে যদি আপুনি সাঁচি গছ ৰুইছিলে যদি আপোনাৰ সাঁচি গছবিলাক ইতিমধ্যে ওখ হৈ গৈছে তেতিয়াহ'লে আপুনি ইয়াৰ ডালবিলাক কমোলছে কাটি দিয়ক মাত্ৰ এই আগৰ ডালটোত ৰাখিব এই পুলিটো মই দেখুৱাই দিছোঁ এই পুলিটো চাওক কেনেকৈ মই ডাল কাটি পোলোঙা কৰি পেলালোঁ ঠিক তেনেকৈ এই পুলিটো আপুনি চাব পাৰে কেনেকৈ তাৰ ডালবিলাক কাটি মই একেবাৰে পোলুঙা কৰি পেলালোঁ এয়া চব এইটো একেবাৰে পুলুঙা কৰি আপুনি আগৰ ডালকেইটা ৰাখি দিয়ক এতিয়া এই পুলিটো চব ডাল কটা নাই এই পুলিটো এই যদি ডাল নাকাটো তেতিয়াহ'লে পুলিটো ওখ হোৱাত বাধা জন্মিব গতিকে ইয়াৰ ডালখিনি কাটি দিয়ক ডাল কাটিবলৈ কাৰণে আপোনালোকে মনত ৰাখিবলৈ মই এটা সহজ পদ্ধতি দিছোঁ যেতিয়াই বাগানবিলাক কলম দিব চাহ বাগানবিলাক যেতিয়া কলম দিব নৱেম্বৰৰ একেবাৰে শেষৰ সপ্তাহ আৰু ডিচেম্বৰৰ প্ৰথম সপ্তাহৰ পৰাই সাধাৰণতে কলম কটাৰ কাম আৰম্ভ হয় আজি ডিচেম্বৰৰ এক তাৰিখ অলৰেডি বাগানবিলাকৰ আধা কটা হৈ গৈছে বাগানবিলাকৰ কলম হৈ গৈছে আৰু বাগানত যেতিয়াই কলম দিয়ে আপুনিও তেতিয়াই চাহ গছবিলাকৰ দৰেই আপোনাৰ সাঁচি গছবিলাক কলম কৰি দিয়ক কিন্তু আপোনাক কলম কৰক কৰক মানে মই এইটোহে কৈছোঁ ডালবিলাক কিন্তু তাৰ আগটো থাকি যাব লাগিব ইয়াৰ চাওক এই ডালবিলাক আপুনি কাটি দিব কিন্তু তাৰ আগবিলাক থাকি যাব এজোপা চব এনেকৈ তেতিয়া কি হ'ব আপোনাৰ এই গছজোপা খুব সোনকালে ওখ হৈ গুচি যাব মানে অহা বছৰ এতিয়া যিমান ওখ হৈছে প্ৰায় তিনি চাৰি ফুট ওখ হৈ গুচি যাব এজোপা সুন্দৰ এনেকুৱা গছ আপুনি পাই যাব সাধাৰণতে আমি যত্ন কৰিব লাগে পুলিটো ওখ কৰাত আৰু শকত কৰাত ওখ হোৱা কথাটো হ'ল আপুনি যিমানেই তাক ডাল কাটিব সিমানেই সি ওখ হৈ যাব আৰু শকত কৰাটো যিমানে আপুনি সেৰেঙাকৈ ৰুব সিমানেই আপোনাৰ শকত হ'ব যদি আপুনি ঘনকৈ ৰুৱে সি কিন্তু শকত হোৱাত বাধা জন্মিব পাৰে মই বাধা জন্মিব পাৰে বুলিহে কৈছোঁ এইকাৰণে যদি উপযুক্ত সাৰ পানী পায় তেতিয়া দহটা পুলি একে ঠাইতে থাকিলেও সি সমানেই গ্ৰ' হৈ যাব মাটিৰ গুণাগুণৰ ওপৰত সেইটো নিৰ্ভৰ কৰে যি কি নহওক আকৌ লগতে আপোনালোকক ক'বলগীয়া কথাটো হ'ল যদি আপোনাক গুটি লাগে যদি আপোনাক খাচীৰ গুটি লাগে তেতিয়াহ'লে আপুনি কলম নকৰিব মানে গছবিলাকৰ ডালবিলাক কলম নকৰিব খাচিৰ যদি ডালবিলাক আপুনি কলম কৰি দিয়ে তেতিয়াহ'লে কিন্তু আপুনি গুটি নাপাব আপোনাক মই এজোপা গছ দেখুৱাই আছোঁ এই গছজোপা চাওক এইজোপা মই কলম কৰা নাই কাৰণ এইজোপাৰ পৰা মই প্ৰচুৰ গুটি পাবলৈ সক্ষম হ'ম এইফালে যদি চাই এইকেইজোপা গছো মই কলম কৰা নাই যোৱা বছৰে কলম কৰিছিলোঁ এইবাৰ কলম কৰা নাই কিয় কৰা নাই ইয়াৰ পৰা মই প্ৰচুৰ গুটি লাভ কৰিব পাৰিম হেল্ল' বন্ধু আকৌ কৈছোঁ যদি আপোনাক গুটি লাগে তেতিয়াহ'লে আপুনি গছবিলাক এনেকৈয়ে ৰাখি দিব এনেকৈ যদি আপুনি ৰাখি দিয়ে তেতিয়াহ'লে আপোনাক প্ৰচুৰ ফুল ফুলিব আৰু গুটি লাগিব হেল্ল' বন্ধু আকৌ কৈছোঁ কেৱল আপোনালোকে সাঁচি গছ এডাল কৰি সাঁচি গছডালৰ পৰা অৰ্থ সংগ্ৰহ কৰিম এই আশাটো বৰ সহজে নকৰিব কাৰণ তাৰ কাৰণে বহুত দিন ৰ'ব লগা হয় কিন্তু এটা ভাল সাঁচি পুলি যদি আপোনাৰ ঘৰত কৰি ল'ব পাৰে এটা ভাল সাঁচি পুলি মিঠা সাঁচি পুলি আপুনি যদি কৰি ল'ব পাৰে তেতিয়াহ'লে তিনি বছৰৰ ভিতৰত সি প্ৰচুৰ ফল দিব মানে গুটি দিব এজোপা এবছৰীয়া চৰি তিনি বছৰীয়া গছে কমচে কম এহেজাৰ আপোনাক গুটি দিব মিনিমাম এহেজাৰ গুটি দিব এহেজাৰ গুটি যদি আপুনি পুলি কৰিব পাৰে দহ হেজাৰ টকা গতিকে দহ বছৰত এক লাখ টকা গতিকে এজোপা গছত আমি দহ লাখ টকা ল'ব পাৰোঁ কিন্তু গছজোপাও অক্ষুন্ন থাকিব এইটো মই মিঠা খাচী পুলি এটা দেখুৱাই দিছোঁ এই গুটিখিনি মোৰ মিঠা খাচী পুলি মিঠা খাচীৰ পাতখিনি আপুনি চাওক কেনেকুৱা দীঘলীয়া একদম দীঘল দীঘল মিহি মিহি এই সাঁচীজোপাকে মিঠা খাচীও কয় তেলি খাচীও কয় সাঁচি গছৰ বহুত জাত আছে মই মোৰ নতুন ভিউৰসকলক কৈছোঁ যিসকলে নতুনকৈ মোৰ চেনেলত আহিছে তেওঁলোকে সাঁচি গছৰ বিষয়ে বহুতখিনি কথা হয়তো জানিবলৈ বাকী আছে বা মোৰ চেনেলত খুচৰি খুচৰি চাবলৈও সময় নাই তেতিয়াহ'লে আপোনালোকক ক'লোঁ আপোনালোকে এনেকুৱা জেগাৰ পৰা খাচী পুলি সংগ্ৰহ কৰিব যি অঞ্চলত প্ৰচুৰ সাঁচি গছৰ দাম আছে হেল্ল' বন্ধু আকৌ কৈছোঁ যিবোৰ অঞ্চলৰ সাঁচি গছত বেছি দাম আছে সেই অঞ্চলবিলাকৰ আপোনালোকে পুলি সংগ্ৰহ কৰিব আৰু সেইবিলাক আপুনি সাঁচী বেপাৰীক লগ পালে সুধিব যে কোন অঞ্চলত বেছি আগৰ পোৱা যায় সাঁচি গছত মাল বেছিকৈ ধৰে তেতিয়া তেওঁলোকে কৈ দিব যে কোন অঞ্চলত বেছিকৈ মাল পোৱা যায় তেতিয়া আপুনি সেই অঞ্চলৰ পৰা পুলি সংগ্ৰহ কৰিব কিন্তু যিবিলাক অঞ্চলত সাঁচি গছহে আছে তাত দাম নিদিয়ে যিবিলাক অঞ্চলত সাঁচি গছবিলাকত দাম নিদিয়ে সেই অঞ্চলৰ পৰা আপুনি পুলি সংগ্ৰহ নকৰিব কাৰণ সেই অঞ্চলত ভেৰাইটিজ খাচী পুলি আছে মানে ক্ৰছ ভোলা খাচী মিঠা খাচী অমিতা পিঠিয়া খাচী এনেকুৱা বিভিন্ন জাত আছে এই সোতৰ ওঠৰটা জাত চিনাক্ত হৈছে সেই সোতৰ ওঠৰটা জাতৰ ভিতৰত যেতিয়া সংমিশ্ৰণ হৈ যায় তেতিয়াহ'লে আপুনি ভাল ফলাফল নাপাব যদি আপুনি পিয়'ৰ মিঠা খাচী এশৰুৱে সেই এশ ভিতৰতো কিন্তু পাঁচডালতহে থকা নকাকে পোকে ধৰে হেল্ল' বন্ধু আপুনি কথাটো নিশ্চয় বুজি পাইছে আপুনি যদি বচা বচা এশ মিঠা সাঁচিও ৰুৱে তেতিয়াহ'লেও কিন্তু তাত অটকৰা পাঁচটাতহে মাল ধৰে কিন্তু আপোনাৰ বাকীখিনিত মাল নধৰিব তেনেকুৱা কোনো কথা নাই প্ৰথমে সেই পাঁচডালতে উৰাই ঘূৰাই কণী পাৰিব পখিলা বোলে আৰু উৰাই ঘূৰাই তাতে পোকে থকা নকা কৰিব আৰু যেতিয়া আপুনি সেই গছকেইডাল বিক্ৰী কৰি দিব তেতিয়া বাকী গছবিলাকত পোকে ধৰিবলৈ বাধ্য হ'ব হেল্ল' বন্ধু আপুনি এজোপাত ধৰিলেই বুজিব যে আপোনাৰ বাকী গছবিলাকো হৈ যাব হেল্ল' বন্ধু লগতে মই আৰু এটা কথা কওঁ যিবিলাক অঞ্চলত প্ৰচুৰ সাঁচি গছ আছে আৰু প্ৰচুৰ মাল আছে সেই অঞ্চলৰ মই খেতিয়কসকলক কওঁ আপোনালোকে সাঁচিৰ পোকবিলাক মাৰি পেলাওক মানে যদি সৰুতেই পোকে ধৰিছে তেতিয়াহ'লে আপোনালোকে সাঁচি পোকবিলাক মাৰি পেলাওক সাঁচি পোকবিলাক আপুনি কেনেকৈ মাৰি পেলাব সাঁচি গছবিলাকত আপুনি অলপ যদি পেট্ৰল ঘঁহি দিয়ে তেতিয়াহ'লে তাত আৰু পখিলাটোৱে কণী নেপায় ফলত আপোনাৰ কি হ'ব লাভ হ'ব কি লাভ হ'ব সাঁচি গছজোপা ডাঙৰ হ'ব পাৰিব ওখ হ'ব পাৰিব শকত হ'ব পাৰিব তেতিয়াহে আপুনি লাখ লাখ টকা পাবলৈ সক্ষম হ'ব যদি সৰু পুলি এটাতে তিনি বছৰীয়া পুলি এটাতে যদি পোকে খায় তেতিয়া নিশ্চিত আপোনাৰ পুলিটো মৰি যাব কাৰণ মধ্যাংশটো যেতিয়া সমুলনচে খাই পেলাব তেতিয়া কিন্তু গছজোপা মৰি যাব আৰু আপুনি উপযুক্ত দাম নাপাব কাৰণ তাত মাল নোলায়েই পোকে খাব গছ মৰি যাব কিন্তু সেই গছডালত আপুনি বিকিলে মাল নাপায় কাৰণ পোকে ধৰাৰ পৰা তিনি বছৰমানৰ পিছতহে গছজোপা কাটিব পৰা হয় মিনিমাম তিনিবছৰ আৰু তিনি বছৰৰ পৰা ত্ৰিছ বছৰ পৰ্যন্ত গতিকে এইটো এটা বৰ দীঘলীয়া কাৰোবাৰ যি কি নহওক আৰু বেছি দীঘলীয়া নকৰোঁ আকৌ লগ পাম আকৌ কথা পাতিম লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব লগত থাকিব আলোচনা কৰি থাকিম নিতা নতুন তথ্য আগবঢ়াম যিখিনি প্ৰয়োজনীয় বুলি ভাবে সেইখিনি আপুনি গ্ৰহণ কৰিব যিখিনি অপ্ৰয়োজনীয় বুলি ভাবে সেইখিনি আপুনি ডাষ্টবিনলৈ নিক্ষেপ কৰিব আজি আহোঁ ধন্যবাদ